গুৱাহাটী মহানগৰীৰ ফাঁচি বজাৰৰ জেল ৰোডত পৌৰ নিগমৰ উচ্ছেদ অভিযান। আজি পুৱা হঠাৎ জেল ৰোডৰ ফল মূলৰ ব্যৱসায় প্ৰতিষ্ঠানত পৌৰ নিগমৰ জেচিবিৰ হাতোৰা পৰে। জাননী নিদিয়াকৈ উচ্ছেদৰ অভিযোগ তুলিছে এইসকল ব্যৱসায়ীয়ে। চল্লিশ বছৰৰো অধিক কাল ব্যৱসায় কৰি আহিছিল ব্যৱসায়ীসকলে। লক্ষাধিক টকাৰ ফল মূল নষ্ট হল এই উচ্ছেদ অভিযানত। ব্যৱসায়ীসকলক মাৰধৰ কৰাৰ অভিযোগো কৰিছে ব্যৱসায়ীসকলে। আমি দেখুৱাইছো এই দৃশ্য, ফাঁচি বজাৰৰ জেল ৰোডত পৌৰ নিগমৰ উচ্ছেদ অভিযান। আজি পুৱা হঠাৎ জেল ৰোডৰ ফল মূল ব্যৱসায় প্ৰতিষ্ঠানত পৌৰ নিগমে এনেদৰে জে চি বি চলোৱা পৰিলক্ষিত হয়। জাননী নিদিয়াকৈ উচ্ছেদৰ অভিযোগ তুলিছে ব্যৱসায়ীসকলে। চল্লিশ বছৰৰো অধিক কাল এইসকল ব্যৱসায়ীয়ে এই স্থানত ব্যৱসায় কৰি আহিছিল আৰু তেওঁলোকক জাননী নিদিয়াকৈ চলোৱা হল উচ্ছেদ আৰু লক্ষাধিক টকাৰ ফল মূল নষ্ট হল এই উচ্ছেদ অভিযানত। ব্যৱসায়ীসকলক মাৰধৰ কৰাৰো অভিযোগ ব্যৱসায়ীসকলৰ।